হিরেন গোহাইন স্যার আর মই সহি করে আমি রাতেপা এখন এই ধরনের অগণতান্ত্রিক আর জাতি ধ্বংসী এখন বিধেয়ক যাতে জাপি নিদে পাস নকরে গৃহীত নকরে রাজ্য সভা সেই অনুরোধ জানাই আমি তেখেতলে এখন বিশেষ পত্র জরুরি বার্তা এটা আমি প্রেরণ করেছি আর আমি কংগ্রেস বা অন্যান্য রাজনৈতিক দলবিলাক নেতা সকলেও সেই একে বার্তা প্রেরণ করেছি যিকোনো মূল্য বিনিময়ত যাতে রাজ্য সভাত এই বিধেয়ক গৃহীত হওয়ার বাধা আরোপ করে তীব্র বাধা আরোপ করে মূল কবলগিয়া এইখানে আন্দোলন তো জঁপিয়াই পড়ছে গতি আমি আশা করি যে সংবাদ মাধ্যমে আরো তীব্রভাবে এই আন্দোলন আগবাই নিয়ে কারণ সংবাদ মাধ্যম হচ্ছে এগারী সাংবাদিক যেহেতু সংবাদ মাধ্যমে করবা বহুত কাম আছে একটা জাতিক রাজপথলে উলিয়াই নিব পারে গতি মানে আপনাদের অনুরোধ করছো যে আহক জাতিটা বাঁচিলে আমি বাতরি পরিবেশন করি ভাষার বাতরি পড়ি লিখিম জাতিটা বাঁচিলে আমি গান গাম জাতিটা বাঁচিলে আমি গল্প কবিতা উপন্যাস লিখব পারি যদি জাতিটাও নবাচে ভাষার দৃষ্টিয়ে নবাচে আমি কাক লুই যাই গতি জাতিটা প্রথম আমি বসাই লো সেখানে মানে আপনাদের অনুরোধ করছি ধন্যবাদ সব ছাত্রী জালিয়াতিরে সংসদের কাম চলায় ইহতে যেনেকে চলাইছে তারপর সংসদ দলিয়াই দি চূড়ান্ত ষড়যন্ত্রে জার্মানির অমানসিক কাম কিছু জার্মান সভ্যতাই সভ্যতা ধ্বংস করলে পৃথিবীর হিংসার দাবানল বহাই দিলে অজস্র কোটি কোটি মানুষের জীবন ধ্বংস হল ছয় নিযুত ইহুদি মানুহক গ্যাসত পুৰি মৰা হ'ল আমাৰ ইয়াত যে কিছুমান সম্প্ৰদায়ৰ বিৰুদ্ধে এটা হিংসা জাগ্ৰত কৰা হ'ল ফাইনেল চলিউচন আমাৰোকে ফাইনেল চলিউচন সেইটো হ'ব ধৰিছে খুচুৰা কিছুমান ঘটনাৰ কাৰণে আপোনাৰ গম পাইছে বন্ধুসকল ভৰালি ডাঙৰীয়ে ঠিকেই কৈছে যে প্ৰথম কিন্তু কণ্ঠৰোধ কৰিব মাধ্যম এতিয়া আপোনালোকে বিচাৰ বাহিৰে আকৌ বাতৰি প্ৰকাশ কৰিব পাৰে আৰু এইটো কথা আপোনালোকে মনত ৰখাৰ দৰকাৰ আৰু মই সেইকাৰণে আপোনালোকক এতিয়া আপোনালোকৰ ফালৰ যদি কিবা প্ৰশ্ন থাকে আমাৰ এইবোৰ প্ৰস্তাৱ আমাৰ ধাৰণা সম্পৰ্কে আমাৰ এটিচিউড বা এপ্ৰ'চ সম্পৰ্কে আপোনালোকে মই প্ৰশ্ন সুধিবলৈ আহ্বান কৰিম কালি লোকসভাত গৃহীত হ'ল আৰু আজি তেওঁলোকে সকলো কৌশল গ্ৰহণ কৰিছে ৰাজ্যসভাত গ্ৰহণ কৰিবলৈ গৃহীত কৰিবলৈ কিন্তু আমি দেখিছোঁ যে এতিয়ালৈকে কংগ্ৰেছ দল বা অন্যান্য যিখিনি শিৱসেনাকে আদি কৰি সকলো দলে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে ৰাজ্যসভাত ইয়াৰ বিৰুদ্ধে আৰু এইখন যে অতি কৌশলপূৰ্ণভাৱে এদিন ৰাজ্যসভাৰ অধিৱেশনৰ কাম পাছ কৰাব খুজিছে এই কথাকাৰ ৰাজ্যসভাত সাংসদসকলে আজি চিঞৰি চিঞৰি সেই কথা উত্থাপন কৰিছে আৰু এইখন গ্ৰহণ কৰিব নোৱাৰে বুলি দাবী তুলিছে এতিয়া অসমীয়া জাতিৰ কাৰণে অন্য ৰাস্তা নাই আমি যুঁজ কৰিব লাগিব শেষ পৰ্যায়লৈকে সকলো আপোনালোকে দেখিছে শদিয়াৰ পৰা ধুবুৰীলৈকে সকলো আগবাঢ়ি আহিছে বিভিন্ন কাৰ্যসূচী আৰম্ভ হৈছে আৰু ত্ৰিপুৰাত কালি নৰ্থ ইষ্ট যিটো বন্ধ আছিলে ত্ৰিপুৰাত পাঁচজন ছজন ইণ্ডিজেনাছ পিপুলছ ফ্ৰণ্ট অফ ত্ৰিপুৰা তাৰ যুৱ গোটটোৰ ছজনক গুলিওৱা হৈছে ত্ৰিপুৰা পুলিচে তাৰ এজন অন দ্য স্পট ঢুকাইছে বাকী ছজন খুব গুৰুতৰভাৱে চিকিৎসাধীন হৈ আছে আৰু আই পি এফ টিও বিজেপি চৰকাৰৰ এজন এটা অংশীদাৰ দল সেই তৎসত্বেও নিজৰ চৰকাৰখনৰ অংশীদাৰ দলটোৰ যুৱ সদস্যসকলক তেওঁলোকে ঘূৰি আহিছে কাৰণ মনটো সমৰ্থন কৰিছে নাগৰিকত্ব আইন বিধেয়কখনৰ তেওঁলোকে বিৰোধিতা কৰিছে তেওঁলোকৰ দুখ সেইটোৱে গতিকে জংগী আন্দোলন চাগে ত্ৰিপুৰাত আৰম্ভ কৰিছে ইতিমধ্যে আমি আশা কৰিছোঁ আৰু আমি এটা আহ্বান জনাব খুজিছোঁ মঞ্চৰ পৰা মাঘৰ বিহু আহি আছে আমি দেখিছোঁ বিহু গান নাচক মতেতো আমাৰ জাতীয় পৰম্পৰা আমি ৰাখিব লাগিব কিন্তু তাৰ মাজতো আমি কৈছোঁ অসমৰ নিজিৰ যিটো ছবি হওক বা ভেলাঘৰ যিয়ে নহওক যিটো জ্বলাই দিয়া হয় আমি আশা কৰিছোঁ ৰাইজক আহ্বান জনাইছোঁ যে সেই মেজিক এই বিধেয়কখন তেওঁলোকে দাহ কৰক সেইদিনা সেইধৰণে আমি প্ৰতিবাদ কৰোঁ যে আমি থলুৱা পৰম্পৰা ৰক্ষা কৰিও আমি এই বিধেয়কখনৰ বিৰুদ্ধে কৰিছোঁ মেজিক জুইত এই বিধেয়কখন দাহ কৰিবৰ কাৰণে আমি ৰাইজৰ প্ৰতি আহ্বান জনাইছোঁ মঞ্চৰ তৰফৰ পৰা আৰু ছাৰে যিটো কৈছে আগন্তুক যিটো লোকসভাৰ নিৰ্বাচন আৰু মাজত তিনিটামান মাহ বাকী আছে লোকসভাৰ নিৰ্বাচনত যিকোনো প্ৰকাৰে অসমৰ মানুহে বিজেপিক লোকচাত কৰিব লাগিব অসমৰ ৰাজনৈতিক ক্ষেত্ৰৰ পৰা তেওঁলোকক ৰাজনৈতিকভাৱে সকলো ধৰণৰ কৌশল গ্ৰহণ কৰিব লাগিব সকলো দল মঞ্চ আপোনালোকক দিছোঁ যে যিহেতু আজি ৰাজ্যসভাত উত্থাপন হৈছে বিতৰ্ক চলি আছে ইমান নিকৃষ্ট এইখন চৰকাৰ
ইমান তললৈ যাব পাৰে যে ৰাজ্যসভা টিভি টিভি যেতিয়া হুলস্থুল আৰম্ভ হ'ল বিতৰ্ক হ'ল বিধেয়কখন বিৰোধিতা কৰা হ'ল ফজলে ৰাজ্যসভা টিভি বন্ধ কৰি দিয়ে এতিয়ালৈকে ৰাজ্যসভা টিভি বন্ধ হৈ আছে মানুহে চাব পৰা নাই প্ৰথম চা চলিলে যেই হুলস্থুল আৰম্ভ হ'ল সকলোৱে সমস্যাৰ বিধেয়কখনৰ বিৰোধিতা কৰিবলৈ আৰম্ভ কৰিলে বিৰোধীয়ে তেতিয়াই কৌশলপূৰ্ণভাৱে ৰাজ্যসভা টিভি এতিয়া আপোনালোকে দেখিব খোলা হৈ আছে চলিবলৈ দিয়া মানে ইমান নিকৃষ্ট এখন চৰকাৰ ইমান অগণতান্ত্ৰিক এখন চৰকাৰ এইখন চৰকাৰ আমি ভাবোঁ যে এটা মাতম্বৰ তেওঁলোকে হিটলাৰতকৈও তললৈ গৈছে ইমান কৌশল ৰচনা কৰিছে তেওঁলোকে অসমৰ মানুহ ধ্বংস কৰিবৰ কাৰণে অসমীয়া জাতিক নিষেধ কৰিবৰ কাৰণে গতিকে এইটো আমি কঠোৰ ভাষাৰে গৰিহণা দিছোঁ আৰু এই ধৰণৰ কুচকাৱাজ আমি কেতিয়াও সহ্য নকৰোঁ আমি যুঁজ কৰিম প্ৰাণ দিম এই কথাষাৰ বাৰে বাৰে কৈছোঁ ক্ৰমে ক্ৰমে তাক ৰূপ কৰিবলৈ চেষ্টা কৰা হৈছে আৰু এই চৰকাৰে বিশেষকৈ সংঘীয় চৰিত্ৰ সম্পূৰ্ণ বিৰোধ কৰিবলৈ চেষ্টা সকলো ধৰ্ম নীতি নিয়ম আমি সেই সংঘীয় চৰিত্ৰ ৰক্ষা কৰিবৰ কাৰণেও গুৰুত্ব যাতে প্ৰতিটো জাতিয়ে প্ৰতি প্ৰান্ত প্ৰতি অঞ্চলৰ নিজস্ব সংস্কৃতি থকা মানুহে স্বকীয় বৈশিষ্ট্য ৰক্ষা কৰাৰ আত্মাৰ কাৰণে আৰু দলবাগৰা নীতিয়া দৰ্শহীন মানুহৰ লগত মই কোনো বাক্যাপ কৰিব নোৱাৰো বন্ধুসকল 2016 চনত অসমৰ নিৰ্বাচনৰ আগে আগে ডক্টৰ হীৰেণ গোহাঁইৰ নেতৃত্বত আমি 30 জনমান মানুহে 50 জনমান মানুহে যেতিয়া বিজেপিক ভোট দিব নালাগে বুলি কৈছিলোঁ আপোনালোকৰ মনত আছে আপোনালোক তেতিয়া সংবাদ টিভি হৈ আছে তেতিয়া এই গোটেই ঘটনাটো এনেকুৱা আছিল বুদ্ধিজীৱী শব্দটোক লৈ 1 বছৰমানলৈকে প্ৰশ্ন উঠিছিলে যে ভুৱা বুদ্ধিজীৱী তথাকথিত বুদ্ধিজীৱী কিন্তু এটা কথা প্ৰমাণ হ'ল সেইসকলেই বুদ্ধিজীৱী যিয়ে বৰ্তমান এনালাইচিছ কৰি অতীত এনালাইচিছ কৰি ভৱিষ্যতৰ কথা ক'ব পাৰে আপোনালোকৰতো বহুতো প্ৰশ্ন আছে যে আমি যিবোৰ কথা কৈছিলোঁ কথাবোৰ মিডিয়াত নোলাল আমি কিছুমান বিশ্লেষণ দিছিলোঁ বিশ্লেষণবোৰ মিডিয়াত নোলাল কিয়নো বিৰোধিতা কৰিছোঁ এই কথাটো ঢালাইভাৱে ওলাল কিন্তু যিবিলাক বিশ্লেষণ দিছিলোঁ সেই বিশ্লেষণবোৰ কিন্তু প্ৰমাণিত হ'ল আমি এইটো আলোচনা কৰিম মানে উশাহে পোৱা নাই ইমান পটাপট মানে ষ্ট্ৰাইক কৰিছে মানে তেওঁলোকে অসম চুক্তিৰ 6 নম্বৰ টকাটো সাংবিধানিক ব্যাখ্যা হ'ব অসমীয়া জ্ঞান যিটো কথা কৈছে অসম চুক্তি তেওঁলোকে অলপ লচ্ছাত কৰিলে নাগৰিকত্ব সংশোধনী বিল লোকসভাত কালি গৃহীত হ'ল ৰাজ্যসভাটো গৃহীত হোৱাৰ কিবা তেওঁলোকে বৰকা পাইছে হ'ল বা ফ্ল'ট কিবা কৰিছে নাজানো কিন্তু তেওঁলোকে অসম চুক্তি অলৰেডি নচাক কৰিছে কিহৰ অসম চুক্তি 6 নম্বৰ দফা তেওঁলোকে ইমপ্লিমেণ্ট কৰে অসমীয়া মানুহক অসমৰ আন্দোলনকাৰী মানুহক সদায় পৰিচালনা কৰা তেওঁলোকৰ কৌশল নাগৰিকপঞ্জী নাকচ হ'ব এতিয়া আৰু এটা কথা আপুনি মন কৰিব এইটো মানে আমাৰ কথাই নহয় কালি মই কেইটামান টিভিত চেনেল টক শ্ব চাই আছোঁ আমাৰ মঞ্চৰ বাহিৰৰ বহুত অসমীয়া মানুহে কৈ আছে এটা কথা যে 5 নম্বৰ দফাত 1971 চনত অসম চুক্তিৰ 5 নম্বৰ দফাত অসম চুক্তিৰ 5 নম্বৰ দফাত স্পষ্টকৈ কোৱা হৈছে 1971 চনত কাটঅফ ইয়াৰ পৰা নাগৰিকত্ব নিৰ্ধাৰণৰ ভিত্তিব আৰু তাৰপিছত তেওঁলোকে কৈছে যে অসম চুক্তি তেওঁলোকে একেবাৰে তাৰ আত্মা তাৰ হেৰি সুৰক্ষা কৰে আৰু আত্মৰক্ষা কৰিবলৈ গৈ তেওঁলোকে 1971 চনটো পাতিছে
এটো মানে আমি কোৱা নাই অন্য মানুহে কৈছে অসমীয়া মানুহে কিন্তু বৰ বৰ আদৰ কথা কৈছে বৰ আৰু পৃথিৱীত কোনো দেশত সভাখন আছে নাগৰিকত্ব আইন দুমাহৰ পিছত নিৰ্বাচন ঘোষিত হ'ব এইবোৰ সংবিধান সংশোধনৰ কথা আছে এই কমিটিখন যদি কাৰ্যকৰী হ'ব লাগে তাত যদি ৰিজাৰ্ভেশ্যন আনিব লাগে তাত যদি বিধানসভাত আপোনাৰ সীমা নিৰ্ধাৰণ কৰিব লাগে নতুন ইত্যাদিবোৰ সাংবিধানিক হেৰি কথা দুমাহ চৰকাৰখন আছে তেখেতসকল অহাবাৰ আহিবও পাৰে নাহিবও পাৰে এটা আগুৱা ভাবিবৰ কাৰণে জাতি এটা প্ৰৱঞ্চনা কৰিবৰ কাৰণে যে বিশেষ যিটো হ'ল